शनिवार दृश्य धुबुरी आरक्षी थानार भितर तीनजनको युवक सम्मुखत अजस्र ड्रग्स ये ड्रग्स व्यवसाय अभियोगत एवलोक ग्रेप्तार करा हैछिल किन्तु एवलोके सम्पूर्ण बेपरुवा भावे रही आछे आरक्षी थानार भितर शनिवार निशा धुबुरी आरक्षी ग्रेप्तार करे तीनजनको ड्रग्स व्यवसायी आरक्षी थानात इयारे एजन ड्रग्स व्यवसायी अभव्य आचरण भविष्यते एने व्यवसाय चलाई जाम बुली दाबी পরবর্তী দৃশ্য চালে আপনি আচরিত হব এয়া সোমবার পুয়ার দৃশ্য ধুবুরী অসামরিক চিকিৎসালয়তে এইদরে পড়ি আছে এই রাহুল প্রসাদ কিছু সময় পূর্বে রাহুল প্রসাদে ভবিষ্যতে ব্যবসায় চলাই যাম বলে সাংবাদিকের আগত ভাবুকি দিছিল কিন্তু এটা গুলিবিদ্ধ অবস্থা ধুবুরী অসামরিক চিকিৎসালয়ত পড়ি আছে রাহুল প্রসাদ নিশা আরক্ষী রাহুল প্রসাদক লই গৈছিল ড্রাগসর খাতি দেখাবলৈ হঠাৎ আরক্ষীর কাষৰ পৰা পলাবলৈ চেষ্টা করে রাহুল প্রসাদে পিছ মুহূর্তত রাহুল প্রসাদৰ ভৰিলৈ লক্ষ্য কৰি আৰক্ষীৰ গুলি চালনা এনকাউন্টাৰ গুৰুতৰ ভাৱে আঘাতপ্ৰাপ্ত রাহুল ঠিক যি চেলেঞ্জ কৰিছিলে সেইটোতো হয় কিন্তু তেওঁ আমাক কৈছিলে যে তেওঁ আমাক দেখুৱাই দিব বিভিন্ন জেগাত তেওঁ ড্ৰাগছ থকাৰ কথা কৈছিলে যিটো মই সোলমাৰীৰ কথা ক'লোঁ তাত জনৈক আমিনুৰ নামৰ ব্যক্তিৰ ঘৰত ড্ৰাগছ লুকুৱাই ৰখা বুলি তেওঁ আমাক কৈছিলে আৰু তেওঁ নিজৰ ঘৰতো ঘৰৰ পিছফালে তেওঁ লুকুৱাই ৰখা বুলি কৈছিলে গতিকে এইখিনি হোৱাৰ কাৰণে আমি তেওঁক লগত লৈ গৈছিলোঁ যিটো লিডিং টু ৰিকভাৰী বুলি কয় আমাৰ লিডিং টু ৰিকভাৰীত লৈ যাওঁতে তেওঁ নিজৰ ঘৰত আমি পাইছোঁ কিছু টেবলেট আৰু এই জনৈক আমিনুৰৰ ঘৰত যিটো চলমাৰি মই ক'লোঁ সেইফালে গৈ থাকোঁতে তেওঁ পলাবলৈ চেষ্টা কৰিছিলে আৰু আমাৰ আৰক্ষীৰ এজন মানুহক তেওঁ এটেকো কৰিছিলে যিজনে আমাৰ ধুবুৰী চিভিল হস্পিটেলত তেওঁ ট্ৰিটমেণ্ট লৈছে আৰু সেইকাৰণে আমি তেওঁক প্ৰিভেণ্টিভ মেজাৰ হিচাপে তেওঁক আমি গুলি কৰিব লগা হৈছে আচলতে আৰক্ষীক মুকলিভাৱে প্ৰত্যাহ্বান জনাইছিল ড্ৰাগছৰ সৈতে জড়িত ৰাহুলে কিন্তু পৰৱৰ্তী সময়ত দেখা গ'ল আৰক্ষীৰ জিম্মাৰ পৰা পলাবলৈ চেষ্টা কৰোঁতে ৰাহুল এনকাউণ্টাৰত আঘাতপ্ৰাপ্ত হ'ল ব্যুৰো ৰিপৰ্ট DY365